আপুনি চাই আছে নিউজ 18 অসম নৰ্থইষ্ট এয়া গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী গুৱাহাটীৰ পাঞ্জাবাৰী দিনদুপৰতে দুৰ্বৃত্তই গুলিয়াই হত্যা কৰা পুৰবি ডেইৰীৰ বিতৰক ৰঞ্জিত বৰাৰ হত্যাৰ গোচৰত হুধাপুছাৰ বাবে এজন যুৱকক আটক কৰা হয় গৰসুক আৰক্ষীয়ে নিখা হাউকুছিৰ পৰা হুধাপুছাৰ বাবে আটক কৰিছিল এজন যুৱকক আটকাধীন যুৱকজনৰ নাম হৈছে বিজু বসুমতাৰী হুধাপুছাৰ অন্তত আৰক্ষী নিশ্চিত হয় যে এই হত্যাকাণ্ডৰ লগত কোনো ধৰণৰ সম্পৰ্কিত নহয় বিজু বসুমতাৰী Kumbare Purabi Dairy Homipot Gulia Hotta Kura Hosel Ranjit Bora. It was a portent of Hotta Karixinacto Koribopura Nai, Mohanagor Aruke. Hotta Kari Hondan Dutalo, Duilactokar Puros Karukona Kuris Aruke, Arutar Pisoto Suranto Babe Berto Hose, Mohanagor Aruke, Ranjit Bora Hotta Karixinacto Kura Ketrot, Suranto Babeotilo, Jazonok Babe Berto Hose, Mohanagor Aruke. Dui Azonokato Kurejan, Daito Hamorise Mohanagor Aruke, Karon, Paz Din Soydin Hobor Hole, Azi Porgento. এই হত্যাকাৰীক চিনাক্ত কৰাত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী ইতিমধ্যে বিভিন্ন ক্লু লাভ কৰাৰ কথা দাবী কৰিছিল মহানগৰ আৰক্ষীৰ আয়ুক্ত গৰাকী আৰু এই ক্লুসমূহ লাভ কৰাৰ পিছতো আজি পৰ্যন্ত দুৰ্বৃত্তক হত্যাকাৰী কৰায়ত্ব কৰাৰ ক্ষেত্ৰত চূড়ান্ত ৰূপে ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী এক সাংচল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছিল যোৱা সোমবাৰৰ দিনটোত মহানগৰী পাঞ্জাবাৰীৰ পুৰবি ডেইৰীৰ সমীপতে সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ড শূন্য দূৰত্বৰ পৰা বাইকত অহা দুৰ্বৃত্তই গুলিয়াই হত্যা কৰি বাহনৰ পৰা প্ৰায় 2-3 লাখ টকালৈ উঠাও হৈছিল কিন্তু সেই দুৰ্বৃত্তক কৰায়ত্ব কৰাত চূড়ান্ত ৰূপত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী হেউটিয়াকৈ হাউকুছিৰ পৰা এজন যুৱকক আটক কৰা হয় আৰু হুধাপুছাৰ অন্তত যাবলৈ দিয়া হয় কাৰণ হত্যাকাণ্ডৰ সৈতে বিজু বসুমতাৰী নামৰ লোকজনৰ কোনো সম্পৰ্ক নাই বুলি নিশ্চিত হয় আৰক্ষী আমাৰ হটিত সাংবাদিক উৎপল হালুকতে সংযুক্ত হৈছে মুহূৰ্তত পনপটিয়া সম্প্ৰচাৰত উৎপল অতি দুৰ্ভাগ্যজনক অতি লজ্জাজনক যে এই মুহূৰ্তলৈকে মহানগৰ আৰক্ষী ব্যৰ্থ হৈছে হত্যাকাৰীক চিনাক্ত কৰাত হয় সাক জানতো আপুনি এই কথা উল্লেখ কৰিছিল 6টা দিন উকলিল আজিলৈকে কিন্তু ৰঞ্জিত বৰাক ৰাজপথত হত্যাকাণ্ড সংঘটিত কৰি জৰে বিছৰ পৰা হত্যাকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই য'ত স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰত্যেকদিনা সভা সমিতি কৰে বিশেষকৈ এছপি সকলক লৈ নিৰ্দেশ দিয়া হৈছে সকলো ধৰণৰ অপৰাধজনিত ঘটনা ৰোধ হ'ব লাগিব কিন্তু তাৰ পিছতো যিছোৱা যে গুৱাহাটী মহানগৰীত এটাৰ পিছত এটাকৈ দুৰ্ঘটনা হত্যাকাণ্ডই হওক বা অপৰাধজনিত ঘটনা প্ৰত্যেকদিনা বৃদ্ধি পাইছে বিশেষকৈ হত্যাকাণ্ড হৈছিল সোমবাৰ তাৰিখ মঙলবাৰে কিন্তু আন এক ঘটনা সংঘটিত হৈছিল দিছপুৰ আৰক্ষী থানাৰ সমীপতে যে ডমিন'জত কাম কৰা লোকক ইতিমধ্যে বান্ধি থৈ বিনে লুটপাটৰ নিচিনা ঘটনা সংঘটিত হৈছিল এক প্ৰকাৰ গুৱাহাটী মহানগৰী এতিয়া অপৰাধৰ ৰম্যভূমিলৈকে পৰিণত হৈছিল আৰু এই মুহূৰ্তত মই যি স্থানত উপস্থিত আছো এই স্থানৰ পৰা যোৱাকালি সন্ধিয়া 6 বজাত এজন যুৱকক উঠাইছিল যাৰ নাম আপুনি ইতিমধ্যে উল্লেখ কৰিছে বিজু বসুমতাৰী আৰু বিজু বসুমতাৰী 2013 চনৰ এটা হাতীগাঁও থানাত গোচৰ আছিল যে তেখেতে কোনো এজন লোকক টকা দাবী দিয়া বুলি বা ধন দাবী দিয়া বুলি সেই গোচৰতে তেখেতক আটক কৰা হৈছিল আৰু আটক কৰি নিখায়ে আৰক্ষীয়ে হুটপুচ কৰিছিল যে এই হত্যাকাণ্ডৰ লগত জড়িত নেকি তাৰ পিছত নিখায়ে আৰক্ষী নিশ্চিত হৈছিল যে DCP আইছিলে হে গৰসুক আৰক্ষী থানালৈকে সমান্তৰালভাৱে DCP কাকলি বন্যা কাকতি আইছিলে DCP দেৱাশিস বৰা আইছিলে অতিৰিক্ত আৰক্ষী ৰাখি আহিও তেখেতলে স্পষ্ট কৰিছে যে এই যিগৰাকী লোকক ইতিমধ্যে আটক কৰা হৈছে বিজু বসুমতাৰী যাৰ ঘৰ Okrazat আৰু গুৱাহাটী মহানগৰীৰ নালাপাৰা তেখেতে বাসগৃহত এটা ৰুম ঘৰত ভাড়া কৰি আছিল কিন্তু গোটেই নিখাও তেখেতে হুটপুচ কৰিছিল আৰু হুটপুচৰ অন্তত তেখেতল নিশ্চিত হৈছিল যে বিজু বসুমতাৰী এই ঘটনাৰ লগত জড়িত নহয় আৰু যি সিসি কেমেৰাৰ ভিজুৱেল আৰু লাভ কৰিছিল বা ময়ো সেই দৃশ্য নিজে চাইছিলোঁ সিসি কেমেৰাৰ ভিজুৱেলৰ সৈতে কোন ধৰণৰ সাদৃশ্য না ইতিমধ্যে বিজু বসুমতাৰী আমি ভিজুৱেল লাভ কৰিছোঁ আৰু নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক আন এটা টেলিভিছন স্ক্ৰীনত সেই দৃশ্য আমি দেখুৱাবলৈ সক্ষম হৈছোঁ কিন্তু এই মুহূৰ্তত উল্লেখ কৰিব লাগিব যে বিজু বসুমতাৰী কিন্তু এই গোটেই ঘটনাৰ লগত জড়িত নহয় বুলি আৰু নিশ্চিত কৰিছে আৰু যোৱাকালি 6 বজাত তেখেতক আটক কৰিছিল আৰু আজি দিনৰ 11 পৰা 12 বজাৰ ভিতৰত আৰু কিধাৰ পৰা জুৱাবলৈ দিয়া হ'ব কিন্তু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব বিজু বসুমতাৰীৰ বিৰুদ্ধে হাতীগাঁও থানা এটা গোচৰ আছিল যে তেখেতে কোনো এজন লোকক ধন দাবী দিছিল সেই গোচৰ কিন্তু ইতিমধ্যে মীমাংসা হৈছে যাৰ ফলত সেই গোচৰ তেখেতে কোনো ধৰণৰ আটক হোৱা নাই কিন্তু এইখিনি যদি অসম আৰক্ষীৰ যি গুৱাহাটী মহানগৰ স্মাৰ্ট আৰক্ষী নিৰাপত্তা দিশৰ ফালে আহো আপোনাৰ জৰিয়তে মই কিছু কথা উল্লেখ কৰিব বিচাৰিম পাঞ্জাবাৰী ৰাজপথত এনে ধৰণৰ ঘটনা সংঘটিত হৈ যোৱাৰ পিছতো আৰক্ষী তৎপৰ হোৱা পৰিলক্ষিত হোৱা নাই কোনো এটা স্থানত নাকা চেকিং দেখা পৰিলক্ষিত হোৱা নাই এই যি স্থানৰ পৰা আটক কৰিছিল এইটো হৈছে লালগণেশৰ পৰা বিশেষকৈ নেপালী মন্দিৰ আৰু সমান্তৰালভাৱে লখৰালৈকে সংযোগী পথ এই পথত কোনো ধৰণৰ নাকা চেকিং নাই সমান্তৰাল পাঞ্জাবাৰী ৰাজপথত নাকা চেকিং নাই এইখিনি দুটা তথ্য মই দি ল'বলৈ বিচাৰিছোঁ 6টা দিনত তেখেতসকলে ক্লু পাইছে বুলি কৈছে যদি এইখিনি উল্লেখ কৰোঁ গুৱাহাটী মহানগৰীৰ বা জি এম চিৰ অধীনত বা জি এম ডিৰ অধীনত গুৱাহাটী মহানগৰীৰ প্ৰতিটো ৰাজপথতে যদি চোৱা যায় camera hoglogno kora hoisile pray 8 koti toka behapekha kora hoisile jot signal light dishya visual bondi hobuli koisile jodi tekhilokole he visual eta leke lab kora nai kio ei dhonor ba smart aru ki je dhonor ei smart light er byabostha koisile smart light je flop hoise ei kotha kintu nischito hoisile aru he dinai jidina ami smart light er kotha batri homprochar korisile hidina apuni asil studio tar ami ullekh koisile je ei samoyot ek prokar phutukar fan hobo neki ei jitu gotei ghotona jodi swa jay dokhin gaor pora ba kahili pora bahogyor pora ei devojit por pise pise jigi jon log goisile orthat Panjabari loike ei gotei khini sthanote kintu ei dhonor smart light ase ba smart ei ji সংযোগ ব্যৱস্থা আছে তে ইমান কিটা সিসি ক্যামেৰা আছে তাৰে ভিজুয়াল কিও লাভ কৰিবলৈ সক্ষম হোৱা নাই অৰ্থাৎ 8 কোটি 92 লাখ টকা ব্যয় অপেক্ষা এই ধৰণৰ যি লাইট স্থাপন কৰিছিল এই বিকল হৈ থকা পৰিলক্ষিত হৈছে এক প্ৰকাৰ এমান হওঁতেকল বিকল হৈছিল এই কথা কিন্তু আমি পূৰ্বে উল্লেখ কৰিছিলোঁ আৰু এই মুহূৰ্তত হিখৰটো খবৰ দিছোঁ যে বিজু বসুমতাক যি এই স্থানৰ পৰা যোৱা কালি হন্দিয়া আটক কৰিছিল কিন্তু আজি 11 বজাত এৰ মুকলি কৰি দিয়া হ'ব কোনো কাৰণতে এই ঘটনাৰ লগত জড়িত নাই বুলি উল্লেখ কৰিছে নিশ্চয়কৈ উৎপল কাৰণ ক্লু ঠকা বুলি কোৱাৰ পিছতো আৰক্ষী ব্যৰ্থ হৈছে দুই এজনক আটক কৰিছে ইয়াৰ পূৰ্বে পুৰবী ডেইৰীৰ পৰা দুজনকৈ কৰ্মচাৰীক হুদা পোছা কৰা হৈছে ক্লু ঠকাৰ পিছতো আটক কৰা নাই কাৰণ এয়া হত্যাকাণ্ড পূৰ্ব পৰিকল্পিত হত্যাকাণ্ড কাৰণ হত্যাকাৰীয়ে জানে যে বেংকত টকা থবলৈ যায় ৰঞ্জিত বৰাই আৰু তাৰ পৰাই খাপ পিটি আছিল আৰু শূন্য দূৰত্বৰ পৰা বেংকৰ সন্মুখতে পুৰবী ডেইৰীৰ সমীপতে এই হত্যাকাণ্ড সংঘটিত হ'ল কিন্তু তাৰ পিছতো আৰক্ষী ব্যৰ্থ হৈছে হত্যাকাৰী কৰায়ত কৰাৰ ক্ষেত্ৰত এনে ধৰণৰ যদি আৰক্ষীৰ ভূমিকা হয় তেতিয়া হলে কেনেদৰে আশ্বস্ত হ'ব মহানগৰবাসী নিৰাপত্তাক লৈ ডাঙৰ প্ৰশ্ন হয় সাকজন্ত মই পুনৰ সেই কথা প্ৰতিমান কৰিম বা উল্লেখ কৰিব বিচাৰিছো যেহেতু তেখেতৰ ঘৰ আছিল কাহিলীপাৰা পৰা পাঞ্জাবাৰীলৈকে যোৱাতে এই গতি ৰাজপথত যদি কোনোবা স্থানত ধৰিও আৰু কি নাকা চেকিং থাকিল হয় বা আৰু কি চেকিং থাকিল হয় বা তেতিয়া হলে কিন্তু কোন এই দুৰ্বৃত্ত আছিল হে কিন্তু আটক কৰিব বা গ্ৰেপ্তাৰ কৰিব পাৰিলেহেঁতেন কিন্তু আৰু কি মই উত্তৰটো দামভালি মাৰি আছে যে তেখেতসকলৰ ওচৰত ক্লু আছে যিটো ক্লু আছে সেই ক্লুটো এজন মই বিশ্বস্ত ব্যক্তিৰ ওচৰত সেই ভিডিঅটো চাইছিলো তাত মাত্ৰ 15 ছেকেণ্ডৰ ব্যৱধানত হত্যাকাণ্ড সংঘটিত কৰি হৈছিল ৰাজপথৰে মানুহ আজা কৰি আছিল হয়তো পূৰ্ব পৰিকল্পিত আছে 15 সেকেন্ডৰ ভিতৰত এজন লোকক হত্যা কৰি তাৰ পৰা ধন কাহিনীটো কোনো কাৰণতে সম্ভৱ নহয় কিন্তু এইখিনতে মই পুনৰ উল্লেখ কৰিব বিচাৰিছো জয়ন্ত বিশেষকৈ গণেশগুৰি যি আমি যদি কওঁ সিগনেল পইণ্টৰ কথা আপুনি মই প্ৰত্যেকদিন আহাজা কৰা সময় যানজট লঘুৱাব বুলি হিমুক স্থাপন কৰিছিল তাৰে বিশেষ কিয় ৰাজহুৱা কৰা নাই তেখেতসকলে পুৰস্কাৰ ঘোষণা কৰিছে যে 2 লাখ টকা দিয়া হ'ব যদি কোনো লোকে বা জনসাধাৰণে গম পায় তেখেতৰ পৰিচয় গোপনে ৰখা হ'ব ৰাইজে কি ধৰণে তেখেতসকলক চিনি পাব যদি ৰাইজে সিসি ক্যামেৰা ভিজুৱেলতে চাব নাপায় বা কি ধৰণে তেখেতসকলক ধৰিব পাৰিব আপুনি মই কোনোবা এজন অপৰাধী কেনেদৰে চিনাক্ত কৰিম যে এইজন অপৰাধী হত্যাকাণ্ড সংঘটিত কৰিছিল যাৰ ইতিমধ্যে ফটো বা ভিজুৱেল আৰক্ষীৰ ফালৰ পৰা ৰাজহুৱা কৰা নাই এক প্ৰকাৰ ক'ব পাৰি যে গছত গৰু উঠা কথাই তেখেতসকলে কৈছে কাৰণ সেই কথাই প্ৰতিমান হৈছে কাৰণ যদি কোনো এজন লোকৰ ফটো নিদিয়ে বা ভিডিঅ' নিদিয়ে তেতিয়াহ'লে আপুনি মই কেনেকৈ চিনাক্ত কৰিম যে এই গোটেই হত্যাকাণ্ড এজন লোক জড়িত আছে যাক আমি 2 লাখ টকা পাম বুলি তেখেতসকলে উল্লেখ কৰিছে এক প্ৰকাৰ গোটেই ঘটনাটো যদি চোৱা যায় জিলাপিৰ নিচিনা এখন এক প্ৰকাৰ সহজৰ লেখাৰ নিচিনাই হৈছে গোটেই কথাখিনি আৰক্ষীয়ে কৈছে আন এটা মন্তব্য সমান্তৰালভাৱে জি এম ডি যি স্থাপন কৰিছিলে 8 কোটি টকা ব্যয়াপেক্ষে সিগনেল লাইট সেই সিগনেল লাইট বিকল হৈ থকাৰ ফলত এটা স্থানৰো কিন্তু গড়চুক অঞ্চলৰ 3টা স্থানত চুৰি হৈছে এক প্ৰকাৰ চুৰি ডকাইতৰ এতিয়া এক ৰম্য অমিত পৰিণত হৈছে গুৱাহাটী মহানগৰী আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে জইণ্ট চিপিগৰাকী হওক বা চিপিগৰাকী যিমানে দাম্ভলিক মাৰক যে তেখেতসকলে ক্লু পাইছে যদি ক্লু পাইছে ক্লু ৰাজহুৱা কিয় কৰা নাই বা সেই ভিডিঅ' ৰাজহুৱা কিয় কৰা নাই কিহৰ জৰিয়তে আপুনি মই সেই কোনো এজন লোকক চিনাক্ত কৰি 2 লাখ টকাৰ পুৰস্কাৰ ল'ব পাৰিম যদি তেখেতসকলৰ আমি ফটো চিনি নাপাওঁ ভিডিঅ' চিনি নাপাওঁ এনে কোনোবা এজন ব্যক্তিক লৈ আটক কৰিব আটক কৰি তেখেতক গ্ৰেপ্তাৰ কৰাই দেখুৱাব সেনেধৰণৰ কথা কিন্তু নহয় গোটেই ঘটনাটো যদি চোৱা যায় পুনৰ উল্লেখ কৰিছো গড়চুক আৰু কিনা যোৱাকালি সন্ধিয়া 6 বজাৰ পৰা স্থানৰ পৰা আটক কৰিছিলে বিজু বসুমতাৰীক আৰু যাৰ ঘৰ কোকৰাঝাৰ ইয়াতে নালাপাৰাত বাহৰ পাতিছিলে আৰু তেখেত ইতিমধ্যে আৰক্ষীৰ উচ্চপদস্থ বিষয়ে স্পষ্ট কৰিছে যে কোনো কাৰণতে ঘটনাৰ লগত জড়িত নহয় তেখেতক কিছু সময় পিছতে মুকলি কৰি দিয়া হ'ব উৎপল ধন্যবাদ জনাম এই মুহূৰ্তত আপোনাক আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম আপুনি আৰু অধিক তথ্য সংগ্ৰহ কৰক এই হত্যাকাণ্ড সন্দৰ্ভত ইতিমধ্যে সতীৰ্থ সাংবাদিক উৎপলে আমাক এই হত্যাকাণ্ডৰ সৈতে বিজু বসুমতাৰী জড়িত নহয় বুলি নিশ্চিত হৈছে আৰক্ষী কোৱা হৈছিল যে নিখাৰ ভাগত গুৱাহাটী মহানগৰীত অপৰাধ বৃদ্ধি পাইছে কাৰণ যিদৰে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰিব লাগিছিল মহানগৰীত তেনেদৰে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই যাৰ পৰিপ্ৰেক্ষিতত নিখাৰ মহানগৰীত অপৰাধ বৃদ্ধি পোৱাৰ কথা আমি বহুবাৰ সম্প্ৰচাৰ কৰিছোঁ কিন্তু এতিয়া তেনে নহয় যে নিখাই যে অপৰাধ হ'ব তেনেকুৱা নহয় দিন দুপৰতে এতিয়া অপৰাধ সংঘটিত হৈছে দিন দুপৰতে অস্ত্ৰধাৰী দুৰ্বৃত্তই তাণ্ডৱ চলাইছে সন্ত্ৰাস চলাইছে মহানগৰীৰ ৰাজপথত বাইকত আহিছে অস্ত্ৰধাৰী দুৰ্বৃত্ত কেতিয়াবা যদি মহিলাক পিষ্টল টুৱাই ডিঙিৰ পৰা সোণৰ চেইন কাঢ়ি লৈ গৈছে কেতিয়াবা বেংকত হাঁচুতীয়া ধন জমা থবলৈ অহা লোকক টাৰ্গেট কৰি লৈছে আৰু তেনেদৰেই পাঞ্জাবাৰীতো ৰঞ্জিত বৰাক দুৰ্বৃত্তই টাৰ্গেট কৰি লৈ হুন্ডা দূৰত্বৰ পৰা গুলিয়াই 2.5 লাখ পর প্রায় 2.5 লাখ টকালৈ উঠাও হল নির্বিঘ্নে কিন্তু আজি 6 দিনত ভৰি দিলে আজি পৰ্যন্ত মহানগৰ আৰক্ষী ব্যৰ্থ হৈছে আৰু ব্যৰ্থতা ঢাকিবলৈ যেন 2 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে অপৰাধীৰ সন্ধান দিউটালৈ 2 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে মহানগৰ আৰক্ষী পৰৱৰ্তী খবৰ বৰাকত আবদ্ধ মেঘালয়লৈ যোৱা ট্ৰাক বৰাক উপত্যকা আৰু কাছাৰৰ ৰাষ্ট্ৰীয় ঘাইপথত একেৰাহে পঞ্চম দিনৰ বাবে আবদ্ধ হৈ আছে হাজাৰ হাজাৰ ট্ৰাক মেঘালয় ট্ৰাকসমূহ প্ৰৱেশ কৰিব নিদিয়াত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ট্ৰাক চালক আৰু হেণ্ডিমেন সকলৰ মাজত ৰাজপথত 5 দিন ধৰি আবদ্ধ হৈ আছে চালক আৰু হেণ্ডিমেন সকল আনকি খাদ্য আৰু খোৱা পানীৰো তীব্ৰ নাটনিৰ সৃষ্টি হৈছে এস্কৰ্ট দি হলেও ট্ৰাকসমূহ গন্তব্যস্থানলৈ নিয়াৰ আহ্বান জনাইছে চৰকাৰক উল্লেখযোগ্য যে পশ্চিম কাৰ্বি আংলং সীমান্তৰ মুক্ৰকাণ্ডৰ পিছৰে পৰা মেঘালয়ত প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰা হৈছে যান বাহন সমূহৰ আৰু এনে পৰিপ্ৰেক্ষিতত মেঘালয়তো এতিয়া তীব্ৰ খাদ্য সংকট আৰু ইন্ধনৰ নাটনিয়ে দেখা দিয়াৰ সম্ভাৱনা আহি পৰিছে আমি এই মুহূৰ্তত দেখুৱাইছো বৰাকৰ পৰিৱেশ মেঘালয়লৈ যোৱা সকলো পথতে এনেদৰে আবদ্ধ হৈ পৰিছে ট্ৰাকসমূহ এক দীঘলীয়া শাৰী হাজাৰ হাজাৰ ট্ৰাক এনেদৰে শাৰী পাতি তাত আবদ্ধ হৈ থাকিবলগীয়া হৈছে বৰাক উপত্যকা বিশেষকৈ কাছাৰৰ ৰাষ্ট্ৰীয় ঘাইপথত একেৰাহে পঞ্চম দিনৰ বাবে আবদ্ধ হৈ আছে হাজাৰ হাজাৰ ট্ৰাক মেঘালয়ৰ ট্ৰাকসমূহ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আৰু যাৰ বাবে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তীব্ৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে চালক আৰু হেণ্ডিমেনসকল বিগত 5 দিন ধৰি এনেদৰে আবদ্ধ হৈ থাকিবলগীয়া হৈছে ৰাজপথত খাদ্য আৰু খোৱা পানী তীব্ৰ নাটনিয়ে দেখা দিছে ট্ৰাক চালকসকলৰ মাজত আৰু এই ক্ষেত্ৰত প্ৰশাসনক চৰকাৰক আহ্বান জনাইছে যে এস্কৰ্ট দি হলেও ট্ৰাকসমূহক গন্তব্যস্থানলৈ নিয়াৰ ব্যৱস্থা কৰক চৰকাৰে গত মঙ্গলবার থেকে বরাক উপত্যকা থেকে যেগুলা গাড়ি মেঘালয়ে প্রবেশ করেছিল সেগুলা আটকে দিয়েছে যার জন্য আমাদের দীর্ঘকাল শিবনগর অঞ্চলে প্রায় 2000 ট্রাক সেখানে আটকা পড়েছে প্রশাসনের কাছে আমরা অনুরোধ করছি দীর্ঘকাল সমাজজন সংস্থার পক্ষ থেকে আপনারা সেই ড্রাইভারদের খাদ্য এবং পানীয় জলের ব্যবস্থা করে দেন যাতে ড্রাইভার এবং হ্যান্ডিম্যান যারা চালক এবং সহচালকরা আর্থিক সংকটে থেকে মুক্তি পান নতুবা এখানে একটা ভয়াবহ পরিস্থিতির সৃষ্টি হতে পারে মুক্ৰকাণ্ড তথা সীমান্ত অশান্ত হৈ পৰাৰ ফলত আজি পঞ্চম দিনাও পণবন্দী হৈ আছে অসম আৰু মেঘালয়ৰ জনতা বন্ধ হৈ আছে অসমৰ আৰু মেঘালয়ৰ মাজৰ যাতায়াত ব্যৱস্থা দুই ৰাজ্যৰ মাজত যাতায়াত বন্ধ হৈ পৰাৰ ফলত ৰাজপথত আবদ্ধ হৈ আছে মালবাহী ট্ৰাক তথা ইন্ধন কঢ়িওৱা ট্ৰাকসমূহ ইতিমধ্যে আমি বৰাকৰ সেই পৰিৱেশ দেখুৱাইছো আৰু ইপিনে হিংসাত্মক ঘটনাৰ আশংকাত মেঘালয়লৈ যোৱা বাহনত বাধা আৰোপ কৰিছে কাছাৰ আৰু কৰিমগঞ্জ আৰক্ষীয়ে লগতে মেঘালয় ভ্ৰমণ নকৰিবলৈ আৰক্ষীৰ পৰামৰ্শ অসমবাসীক পিনে কাছাৰৰ দিঘৰখালত মেঘালয় অভিমুখী সকলো বাহন উভতাই পঠাইছে আৰক্ষীয়ে যাৰ ফলত 4 দিন ধৰি বৰাকৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে ত্ৰিপুৰা মিজোৰাম মণিপুৰৰ পৰা উভতি অহা বাহনসমূহ অসমৰ পৰা মেঘালয়লৈ যাতায়াত বন্ধ হৈ পৰাত সুবুৰীয়া ৰাজ্যখনত সৃষ্টি হৈছে এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীৰ নাটনি সমান্তৰালকৈ সুবুৰীয়া ৰাজ্যখনত ইন্ধনৰ নাটনি হোৱাৰ পূৰ্ণ সম্ভাৱনা বৃদ্ধি পাইছে হিংসাত্মক ঘটনাৰ আশংকাত মেঘালয়লৈ ইন্ধন কঢ়িওৱা বাহনৰ চলাচল বন্ধৰ দাবী উত্থাপন কৰিছে অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নে ইতিমধ্যে এইচপিচিএল কৰ্তৃপক্ষলৈ ইউনিয়নে প্ৰেৰণ কৰিছে দাবীপত্ৰ সুৰক্ষা নিশ্চিত নোহোৱা পৰ্যন্ত বাহনৰ চলাচল বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নে অসমৰ সমান্তৰালকৈ ত্ৰিপুৰা তথা মিজোৰামৰ পৰা মেঘালয়লৈ অহা বাহনো বৰ্তমান আবদ্ধ হৈ আছে ৰাজপথত এফালে ৰাজপথত বাহনসমূহ আবদ্ধ হৈ পৰাৰ ফলত অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে ইন্ধনৰ নাটনিৰ সৃষ্টি হৈছে সুবুৰীয়া ৰাজ্যখনত আনহাতে 4 দিন ধৰি ৰাজপথত আবদ্ধ হৈ পৰাত বাহন চালক তথা হেণ্ডিমেন সকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু এনেদৰে এতিয়া স্তব্ধ হৈ পৰিছে সমান্তৰালকৈ আমি জনাইছো বৰাকৰ সমান্তৰালকৈ মেঘালয় স্তব্ধ হৈছে অজান আশংকাত স্বতঃস্ফূৰ্তভাৱে বন্ধ হৈ পৰিছে শিলঙৰ বজাৰ সমাৰ কোনেও বন্ধৰ আহ্বান নজনোৱা সত্ত্বেও পৰ্যটকৰে ভৰি থকা পৰ্যটকৰে গেজ গেজাই থকা শিলং এতিয়া প্ৰায় শূন্য উল্লেখযোগ্য যে যি সময়ত দেশী বিদেশী পৰ্যটকে শিলং ভ্ৰমণলৈ আহি মেঘালয় অৰ্থনীতি শক্তিশালী কৰে সেই সময়তে অনাকাংক্ষিত অসম মেঘালয় সংঘাতে আতংকময় পৰিবেশৰ সৃষ্টি কৰিছে পাহাৰীয়া ৰাজ্যখনত ইফালে ঘটনাৰ বাবে ৰাজ্যখনত শীতকালীন সকলো উৎসৱ পাৰ্বণ বন্ধ ঘোষণা কৰিছে মেঘালয় চৰকাৰে যি সময়ত দুইখন ৰাজ্যৰ সীমা বিবাদ নিৰ্মূলৰ বাবে ইখনৰ পিছত সিখন বৈঠক অনুষ্ঠিত হৈ আছে তেনে সময়তে সৃষ্টি হোৱা দুইপক্ষৰ সংঘাতে সমগ্ৰ প্ৰক্ৰিয়াটোতে এতিয়া জটিলতাৰ সৃষ্টি কৰিছে ইফালে আজি পঞ্চম দিনৰ মেঘালয়লৈ বাহন চলাচলত নিষেধাজ্ঞা জাৰি কৰিছে আৰক্ষী প্ৰশাসন আৰু এই সীমান্তৰে সংঘাতক সহজভাৱে লোৱা নাই মেঘালয় চৰকাৰে বিশেষকৈ মুখ্যমন্ত্ৰী কনৰাড চাংমাই ইতিমধ্যে যোৱা 24 নৱেম্বৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহক সাক্ষাৎ কৰি এই ঘটনাৰ এনআইএ নতুবা সিবিআই তদন্ত দাবী উত্থাপন কৰিছে লগতে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে পৰ্যটনতকৈ মেঘালয়ৰ পৰ্যটনতকৈ 5 জন নিৰীহৰ প্ৰাণ ডাঙৰ নহয় গটিকে পৰ্যটনৰ যি লোকসান হৈছে হিয়া ডাঙৰ কথা নহয় কিন্তু 5 জন নিৰীহ কিয় প্ৰাণ হেৰুৱাব তাকেলৈ প্ৰশ্ন উত্থাপন কৰিছে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই মুঠৰ ওপৰত এই সমগ্ৰ বিষয়টো যুযুধান স্থিতি গ্ৰহণ কৰিছে মেঘালয় চৰকাৰে আমি দেখুৱাইছো ইয়া শিলংৰ পৰিবেশ নিমামা পৰিবেশ কোনো ধৰণৰ বন্ধ ঘোষণা নকৰাকৈ বন্ধ হৈ পৰিছে দোকান পোহাৰ সকলো আমাৰ হটিটো সাংবাদিক বলেন বট্টাচাৰ্যৰ সৈতে এই মুহূৰ্তত যোগাযোগ স্থাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰত বলেন আজি পঞ্চমটো দিনটো একেই পৰিবেশ অপৰিৱৰ্তিত হৈ আছে পৰিবেশ কোনো যান-বাহন প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই যান-বাহন বন্ধ হৈ থকাৰ ফলত তীব্ৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে বিশেষকৈ গাড়ী চালকসকল আজি দিনটোৰ এই পুৱাৰ পৰিবেশ আপোনাৰ জৰিয়তে আমি চাব বিচাৰিম বলেন জন্ত্ৰ অপৰিৱৰ্তিত হৈ আছে অসম মেঘালয়ৰ যোগাযোগ ব্যৱস্থা আৰু পঞ্চমটো দিনত ভৰি দিলে আজি যোগাযোগ ব্যৱস্থাৰ যত দেখিব পোৱা গৈছে যে সম্পূৰ্ণৰূপে স্তব্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে মেঘালয় মাটিত মেঘালয়ৰ বাহন চলিছে অসমৰ মাটিত অসমৰ বাহন সমূহ চলিছে কিন্তু দুই ৰাজ্যৰ যি পূৰ্বৰ যি যোগাযোগ ব্যৱস্থা সুচল আছিল সেই ব্যৱস্থা কিন্তু এই মুহূৰ্তত গৰিহণা দেখিবলৈ পোৱা হোৱা নাই আৰু যাৰ হেতুকে আমি এই মুহূৰ্তত দেখুৱাইছো যত জৰাবাটৰ পৰা সেই পোনপটীয়া সম্প্ৰচাৰ যত জৰাবাটত দেখিবলৈ পোৱা গৈছে এই সকল অসম আৰক্ষীৰ লোকে যিসমূহ অসমৰ বাহন মেঘালয়ৰ ভূমিত প্ৰৱেশ কৰে সেইসমূহ বাহন কিন্তু এই মুহূৰ্তলৈকে তেখেতসকলে ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে অৰ্থাৎ কোনো কাৰণত তাত প্ৰৱেশৰ কথা দিয়া হোৱা নাই কাৰণ এই মুহূৰ্তলৈকে যেহেতুকে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই বা নিৰাপত্তাৰ দিশটো এই মুহূৰ্তত আখোৱা আছে নিৰাপত্তাত হয়তো যথেষ্টখিনি ক্লু থকাৰ সম্ভাৱনা আছে গতিকে এনে অৱস্থাত যদি কেনেবাকৈ এই বাহনসমূহ প্ৰৱেশ কৰিবলৈ দিয়া হয় তেতিয়াহ'লে আৰু হয়তো পৰিৱেশ পৰিস্থিতি আকৌ অধিক ভয়ংকৰ হোৱাৰ হ'ব পাৰে বুলি এই সম্ভাৱনা প্ৰকাশ কৰা হৈছে একেদৰে যদি চোৱা হয় তেতিয়াহ'লে কেব চালক বা কেব সংস্থাসমূহে ইতিমধ্যে যোৱাকালি এখন বৈঠকত অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকত মিলিত হৈ দুই ৰাজ্যৰ সুকীয়া সুকীয়া চালকসকলে তেখেতসকলে গঠন কৰা কমিটিয়ে আজি দুইখন ৰাজ্য চৰকাৰক তেখেতসকলৰ ফালৰ পৰা মেমৰেণ্ডাম তেখেতসকলে প্ৰদান কৰিব ক্ষণিকভাৱে যোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি পোৱাৰ পৰা যদি চাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে যে অসমৰ পঞ্জীভূত এইসমূহ ট্ৰাক চালকৰ এই বাহনসমূহ এই মুহূৰ্তত ৰাতিপুৱা ভাগৰ পৰা শ শ ট্ৰাক এই মুহূৰ্তত প্ৰৱেশ কৰিছে আৰু সেই ট্ৰাকসমূহত খাদ্যবস্তুকে অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী আছে বিগত প্ৰায় ৪-৫ দিন সময় ধৰি যি ধৰণৰ স্তব্ধ হৈ আছিলে সম্পূৰ্ণৰূপে খাদ্য সামগ্ৰী যোগান সেইসমূহ এই মুহূৰ্তত অপৰিৱৰ্তিতভাৱে যোগান ধৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি থকা হৈছে অৰ্থাৎ এই পথেৰে সেই বাহনসমূহ প্ৰৱেশ কৰিছে গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এফালে মেঘালয়ৰ ভূমিত যদিওবা মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ইয়াৰ ৫টা মানুহৰ যি নিৰীহ যি জীৱনৰ পৰিৱৰ্তে পৰ্যটন ক্ষেত্ৰ কেতিয়াও উৰ্ধত হ'ব নোৱাৰে বুলি তেখেতে উল্লেখ কৰিছে কিন্তু সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছে এক ভীষণ সমস্যা খাদ্য সামগ্ৰী অত্যাৱশ্যকীয় সামগ্ৰীৰ যি সমস্যা সেই সমস্যাই বিশেষকৈ গ্ৰাস কৰি উঠিছে আৰু এই সমস্যাটোৰ বাবেই কিছু পৰিমাণে শিথিল কৰাৰ কথা যেন অচিৰেই যেন বাট মুকলি হ'ব সেই কথা অনুমান কৰিব পৰা হৈছে কিন্তু যদিওবা দুই ৰাজ্য চৰকাৰৰ এই মুহূৰ্তলৈকে ব্যৱস্থা হোৱা নাই আৰু নিৰাপত্তা বা এস্কৰ্টৰ ব্যৱস্থা নথকাৰ বাবে যোগাযোগ ব্যৱস্থা এই মুহূৰ্তত স্তব্ধ হৈ আছে আৰু এই স্তব্ধ যোগাযোগ ব্যৱস্থাই বিশেষকৈ বিপন্ন কৰিছে সমাজ ব্যৱস্থা জনজীৱন আৰু যিসকল পৰ্যটকে এই মুহূৰ্তলৈকে মেঘালয় ভূমিলৈ পৰ্যটন অৰ্থে তেখেতসকলে আহে সেইসকল লোক এই মুহূৰ্তত গুৱাহাটী মহানগৰীত আবদ্ধ হৈ থাকিবলগীয়া হৈছে বা পূৰ্বে যিসকল লোকে মেঘালয়ত উপস্থিত হৈছিলে শিলঙত উপস্থিত হৈছিলে সেইসকল লোকে কিন্তু এই মুহূৰ্তলৈকে উভতি আহিব পৰা নাই গতিকে চাৰিওপিনৰ পৰা যদি চোৱা হয় পৰিৱেশ পৰিস্থিতি উন্নত কৰাৰ ক্ষেত্ৰত যি ধৰণৰ দুই চৰকাৰ তথা কেন্দ্ৰৰ বিজেপি চৰকাৰে যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিলে সেয়া কিন্তু হৈ উঠা দেখিবলৈ পোৱা হোৱা নাই যদিও দুইখন চুবুৰীয়া ৰাজ্যৰ এই সমস্যাসমূহ যাতে সমস্যা সমাধানৰ কাৰণে 5 দিন সময় কিয় লাগিল তাকলৈ বিভিন্ন ধৰণৰ আসলে ৰাজনৈতিক খবৰতেখৰকলে সমালোচনা কৰিছে গতিকে গোটেই সামগ্ৰিক দিকটো যদি চোৱা হয় এই মুহূৰ্তত ক পাৰি যে এটা কথা যে দুইখন ৰাজ্যৰ এই পৰিৱেশ পৰিস্থিতি উন্নতি হ'বলৈ আৰু কিমান সময়ৰ প্ৰয়োজন হ'ব তাকলৈ বহুতৰ এই মুহূৰ্তত প্ৰশ্ন তথা সন্দেহান অৱতৰণা হৈছে আৰু আমি এফালে দেখাইছো যে এই যোগাযোগ ব্যৱস্থা বিচ্ছিন্নৰ সমান্তৰালভাৱে একাংশ চালক তথা একাংশ ব্যৱসায় এই মুহূৰ্তত সুযোগ গ্ৰহণ কৰাও বুলিও এক অভিযোগ আহিছে গতিকে এই সমূহ চালক যথেষ্ট মেঘালয় মাটিত মেঘালয়ৰ বাহনসমূহ চলিছে অসমৰ বাটলৈ অহাৰ পিছতেই সেই সমূহ গৰাকী অসমৰ বাহনসমূহে সেই গৰাকীসমূহ উঠাই লৈছে যাত্ৰীসমূহ উঠাই লৈছে কিন্তু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে সেই স্থানসমূহত বিশেষকৈ এটা যথেষ্টখিনি ধনৰ লেনদেন বা ইয়াতে সিন্ডিকেট চলোৱা বুলিও অভিযোগ উত্থাপন হৈছে গতিকে সামগ্ৰিকভাৱে যদি চোৱা হয় তেতিয়াহ'লে ক'ব পাৰি যে এক ভীষণ সমস্যা য'ত চুবুৰীয়া দুই ৰাজ্যৰ পূৰ্বতে নকটা যিখিনি সমস্যা সেই সমস্যা যেন পুনৰ গা কৰি উঠা পৰিলক্ষিত হৈছে আমি দেখুৱাইছোঁ সেয়া পোনপটীয়াকৈ সম্প্ৰচাৰ আৰু এইদৰে জৰাবাটত এইসকল আবদ্ধ হোৱা যিসকল লোক হেলাই পৰিয়াল পোহপাল দিয়া এইসকল চালক যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে সমান্তৰালকৈ যিসকল যাত্ৰী আছে যাত্ৰীসকলে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ইয়াৰ সুযোগ গ্ৰহণ কৰিছে একাংশই 500 টকাৰ ঠাইত 2000 টকা পৰ্যন্ত ভাড়া লৈছে একাংশ যানবাহনে আৰু এই ক্ষেত্ৰতো যথেষ্ট হাৰাশাস্তি ভুগিছে যাত্ৰীসকলে মুঠৰ ওপৰত এক অৰাজকতা বিৰাজ কৰিছে কাৰ্বি আংলং অসম মেঘালয়ৰ কাৰ্বি আংলং সীমান্তত সংঘটিত মুক্ৰকাণ্ড কেন্দ্ৰ কৰি উত্তেজনা আজিও অব্যাহত আছে চুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পাছতে বিদ্যুৎ মাচুল বৃদ্ধিৰ সিদ্ধান্ত উঠাই ললে শক্তি বিভাগে ইন্ধনজাত সামগ্ৰী মূল্যবৃদ্ধি দোহাই দি প্ৰতি ইউনিটত বৃদ্ধি কৰিছিল ৭৯ পইচাকৈ এপিডিচিএলে গোপনে কৰা এই সিদ্ধান্তৰ পিছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে বিৰোধীও প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় বিদ্যুৎ মাচুল বৃদ্ধিক লৈ তীব্ৰ প্ৰতিক্ৰিয়া তীব্ৰ সমালোচনাৰ পাছতে এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিলে শক্তি বিভাগে ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি দোহাই দি প্ৰতি ইউনিটত বৃদ্ধি কৰিছিল ৭৯ পইচাকৈ এপিডিচিএলে গোপনে গ্ৰহণ কৰিছিল এই সিদ্ধান্ত আৰু তাৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হয় প্ৰতিক্ৰিয়া লগতে বিৰোধীয়েও তীব্ৰ কটাক্ষ কৰিছিল চৰকাৰক উৎসৱ পাৰ্বণত ডুবি থকাৰ বাবে চৰকাৰে ঋণৰ বোজা সহিব পৰা নাই বুলি কটাক্ষ কৰিছিল বিৰোধীয়ে আৰু তাৰ পিছতে এপিডিচিএলে উঠাই ললে বিদ্যুৎ মাচুল বৃদ্ধিৰ সিদ্ধান্ত নগাঁৱৰ বৰহমপুৰত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ বৰহমপুৰৰ ঘুগৰ গাঁৱত প্ৰতিদিনে বন্যহস্তীৰ এটা জাকে উপদ্ৰৱ চলাই আহিছে প্ৰায় শতাধিক বন্যহস্তীৰ এটা জাকে কাৰ্বি পাহাৰৰ পৰা খাদ্যৰ সন্ধানত নামি আহি পথাৰখনৰ কাষৰ এখন জাৰণীত আশ্ৰয় গ্ৰহণ কৰিছে বন্যহস্তীৰ মুক্ত বিচৰণৰ দুৰ্লভ দৃশ্য বন্দী হৈছে নিউজ ১৮ৰ কেমেৰাত নিশাৰ ভাগত বৰহমপুৰৰ বিভিন্ন অঞ্চলত প্ৰৱেশ কৰি পথাৰত পকা ধান খাই তহিলং কৰিছে বন্যহস্তীৰ জাকটোৱে বন বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে